দীনেশ নামৰ এজন দুখীয়া কাঠমিস্ত্ৰী আছিল। তেওঁ কাঠেৰে চকী, টেবুল, পালেং আদি সাজিছিল। দীনেশে প্ৰতি সপ্তাহত হাবিলৈ আহি গছ কাটিছিল। দিনটো গছ কাটোতে তেওঁ বহুত পৰিশ্ৰম কৰিছিল আৰু সন্ধিয়া হোৱাৰ লগে লগে কাঠবোৰ নিজৰ মূৰৰ ওপৰত তুলি ঘৰলৈ বুলি উভতিছিল। দীনেশ বহুত পৰিশ্ৰমী আছিল, তেওঁ পৰিশ্ৰম কৰিয়ে ভাল পাইছিল। এদিনাখনৰ কথা, দীনেশ গছ কাটিবলৈ বুলি হাবিলৈ আহিছিল। মই আজি সোনকালে ঘৰ পাবগৈ লাগিব, নহ'লে সময়মতে কামখিনি শেষ নহ'ব আৰু লালায়ে পইচাও কম দিব। তেওঁ খৰিবোৰ গোটাবলৈ ধৰিলে। তেওঁ অলপ খৰি একগোট কৰি ল'লে আৰু খৰিবোৰ মূৰৰ ওপৰত লৈ যাবলৈ লওঁতেই দীনেশে কোনোবাই কেঁকাই থকা শুনিবলৈ পালে। তেওঁ দেখিলে এজন ৰুগীয়া মানুহ মাটিত পৰি আছিল আৰু তেওঁৰ কাষতেই চাৰিটা উটো আছিল। দীনেশে সেই মানুহজনক সহায় কৰিবলৈ তেওঁৰ ওচৰলৈ দৌৰি গ'ল। পানী, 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 এতিয়াই লৈ আনিছোঁ, ৰ'ব। দীনেশ নদীৰ পাৰলৈ গ'ল আৰু তাত সি কিছুমান নাৰিকলৰ কোটোৰাও দেখিলে। দীনেশে এটা নাৰিকলৰ কোটোৰাত পানী ভৰাই ল'লে। পানী, পানী, এয়া খাওকচোন পানী। দীনেশে সেই মানুহজনক পানী খুৱাই দিলে। ধন্যবাদ, তোমাক বহুত বহুত ধন্যবাদ উপায়। ককাইদেউ, আপুনি বহুত দূৰৰ পৰা আহিছে নেকি? মই মৰুভূমিৰ পৰা ইয়ালৈ আহিছোঁ। মোৰ উৎকিতা লৈ চহৰলৈ গৈ আছোঁ। মৰুভূমিৰ পৰা? বাপৰে! অবুপাই, তুমি মোক জীৱন দান দিলা, তোমাক অশেষ ধন্যবাদ। কোনো কথা নাই, আপোনাৰ উটকেইটা বহুত ধুনীয়া। তোমাৰ কি এইকেইটা পচন্দ হৈছে নেকি? এইকেইটাক বহুত ধুনীয়া লাগিছে। তেনেহ'লে এতিয়াৰ পৰাই এই দুইটা উট তোমাৰ হ'ল। নাই নাই ককাইদেউ, নালাগে। এয়া মোৰ ফালৰ পৰা তোমাক উপহাৰ। ইহঁতক ভালকে পোহপাল কৰিবা আৰু দুদিনৰ মূৰে মূৰেহে ইহঁতক দানা দিবা, সেইখিনিয়ে ইহঁতৰ কাৰণে যথেষ্ট। ধন্যবাদ ককাইদেউ। আৰু দীনেশে দুটা উট উপহাৰ হিচাপে গ্ৰহণ কৰিলে আৰু দীনেশে নিজৰ উটকেইটা লৈ গাঁৱৰ ফালে উভতিবলৈ ধৰিলে। দীনেশৰ উটকেইটা দেখি গাঁৱৰ মানুহবোৰ আচৰিত হ'ল। দীনেশে ইমান ধুনীয়া উটকেইটা ক'ত পালে অ? ইমান ডাঙৰ ডাঙৰ, এটা স্বাস্থ্যটো ভাল নহয়নে? দীনেশে এই সকলোবোৰ কথা শুনি বহুত ফূৰ্তি পালে। দীনেশে নিজৰ উটকেইটা নিজৰ ঘৰলৈ লৈ গ'ল। তেওঁ উটকেইটাক বহুত সুন্দৰকৈ চোৱা চিতা কৰিলে। তেওঁ এদিনৰ মূৰে মূৰে উটকেইটা চৰাবলৈ গাঁৱৰ পৰা দূৰৰ হাবিলৈ লৈ যায়। দীনেশে নতুন ব্যৱসায়ো আৰম্ভ কৰিছিল, উটত উঠাই ফুৰুৱাটো। গাঁৱৰ মানুহবোৰ উটৰ ওপৰত উঠি ফুৰি বহুত আনন্দিত হৈছিল আৰু দীনেশৰ উপাৰ্জন বাঢ়িবলৈ ধৰিছিল। এদিন দীনেশে নিজৰ উটকেইটাক পানী খুৱাই থাকোঁতেই তেওঁ চুবুৰীয়া ভিকু তালৈ আহিল। অ' ভিকু দা, দেখোন কিয় আহিলা? একো নাই, এনেই ভাবিলোঁ তোমাক এবাৰ লগ কৰি লওঁ। বৰ ভাল কৰিলা। তোমাৰ উটটো কিন্তু বেছ ধুনীয়া দেই, ক'ৰ পৰা কিনিছা? নাই কিনা নাই, উপহাৰত পালোঁ। দীনেশে ভিকুক গোটেই কাহিনীটো বিৱৰি ক'লে। তাৰমানে এইটো কথা, মই হ'লো এটা দুখীয়া মিস্ত্ৰী, উট কিনিব পাৰোঁ নেকি তুমিয়ে কোৱাচোন। কিন্তু ভাই, তোমাৰ দুয়োটা উট একেই দেখিবলৈ, বুজিছানে? তুমি এই দুটাক কেনেকৈ চিনি পোৱা? ময়ো ইহঁত দুটাৰ মাজত কোনো পাৰ্থক্যই ধৰিব নোৱাৰোঁ। তুমি এটা কাম কৰা, এই দুয়োটাৰ ডিঙিত বেলেগ বেলেগ ৰঙৰ দুটা টিলিঙা বান্ধি দিয়া, যাতে তুমি দুয়োটা উটকে ভালদৰে চিনি পোৱা। হে, এইটো কিন্তু তুমি বৰ ভাল উপায় দিলা দেই। দীনেশে দুয়োটা উটৰ ডিঙিত বেলেগ বেলেগ ৰঙৰ ফিটাৰে টিলিঙা আঁৰি দিলে। পিছদিনাখন দীনেশ
নিজৰ উটকেইটা লৈ হাবি পালেগৈ। এই টিলিঙা বন্ধাৰ উপায়টো কিন্তু বৰ ভাল হৈছে। এইটোৰ পৰা মই গম পাই যাম যে ইহঁতকেইটা ক'ত আছে। উটকেইটাক চৰিবলৈ এৰি দি দিনেশে এজোপা গছৰ ছাঁত শুই পৰিল আৰু তেওঁৰ উটকেইটা গৈ গৈ হাবিৰ মাজ পালেগৈ। হাবিৰ ভিতৰত এটা সিংহ আৰু এজনী সিংহিনী আছিল। উটৰ ডিঙি টিলিঙাকেইটাৰ শব্দ শুনি সিংহ আৰু সিংহিনীৰ ধ্যান সেইফালে গ'ল। উটকেইটাই গৈ গৈ ভাগৰি পৰিছিল আৰু তাতে বহি পৰিল। সিংহ আৰু সিংহিনীয়ে এই সুযোগলৈ বাট চাই আছিল। যেতিয়াই তাৰ মাজৰ এটা উট শুই পৰিল, সিংহ আৰু সিংহিনীয়ে সেই উটটোৰ ওপৰত আক্ৰমণ কৰিল। আনটো উট তাৰ পৰা পলাই গ'ল, কিন্তু এটা উট সিংহ আৰু সিংহিনীৰ হাতত মৰি থাকিল। যেতিয়া দিনেশ সাৰ পালে, তেতিয়া তেওঁ উটকেইটা দেখা পোৱা নাছিল। তেওঁ উটকেইটা বিচাৰিবলৈ ধৰিলে আৰু শেষত তেওঁ টিলিঙাৰ শব্দ শুনিবলৈ পালে। তেওঁৰ এটা উট তাত দৌৰি আছিল, কিন্তু আনটোৰ একো শুংসূত্ৰই নাছিল, কাৰণ দিনেশৰ আনটো উটৰ মৃত্যু হৈছিল। হয়তো যদি তেওঁ টিলিঙাকেইটা নেবান্ধিলহেঁতেন, তেতিয়া তেওঁৰ সেই উটটো সিংহৰ চিকাৰ নহ'লহেঁতেন। কিন্তু সেই টিলিঙাৰ মাত শুনিয়েই দিনেশে নিজৰ আনটো উটক বিচাৰি পাইছিল। এই কাহিনীটোৱে আমাক ইয়াকেই শিক্ষা দিয়ে যে যিকোনো সিদ্ধান্তৰ ভাল আৰু বেয়া দুয়োটা পৰিণামেই হ'ব পাৰে, আৰু আমি ভাবি চিন্তি সিদ্ধান্ত ল'ব লাগে। এখন নদীৰ পাৰত এখন অতি মনোমোহা গাঁও আছিল। গাঁৱৰ মানুহে দিন হাজিৰা কৰি দিন অতিবাহিত কৰিছিল। এইখন গাঁৱত ৰামু নামৰ এজন দৰিদ্ৰ ল'ৰা আছিল, যি নিজৰ মধুৰ কণ্ঠৰ বাবে প্ৰখ্যাত আছিল। ৰামুৱে নিতৌ গাঁৱৰ ভেড়া ছাগলীবোৰক গান শুনাই শুনাই ওচৰৰে জংঘললৈ লৈ গৈছিল। জংঘলত এখন পাহাৰ আছিল। এই পৰ্বতৰ শিখৰত এডাল প্ৰকাণ্ড বৃক্ষ আছিল। ৰামুৱে এই বৃক্ষৰ ছাঁত বহি গীত জোৰে আৰু নিজৰ সমস্ত ভেড়া ছাগলীৰ ওপৰত নজৰো ৰাখে। সন্ধিয়া হোৱাৰ লগে লগেই ৰামুৱে নিজৰ ভেড়া ছাগলীবোৰক লগত লৈ উভতি আহে আৰু সকলো ভেড়া ছাগলীক গাঁওবাসীৰ হাতত গতাই দিয়ে। গোটেই দিনটো প্ৰখৰ ৰ'দত ভেড়া ছাগলী চৰোৱাৰ বাবে ৰামুক এটা মুদ্ৰা দিয়ে। এই মুদ্ৰাটো ৰামুৱে ঘৰলৈ লৈ যায়। মা, বহুত ভোক লাগিছে, জিনু বলা আহাৰ গ্ৰহণ কৰোঁ। কি মা, সদায় একেই ৰুটি চাটনি? জিনু, এনেকৈ নকয়। ৰামুৱে বহুত কষ্ট কৰি টকা উপাৰ্জন কৰে, যাৰ বাবে অন্ততঃ আমি পেট ভৰাই খাব পাৰোঁ। এয়া লোৱা মা, আজিৰ উপাৰ্জন। পাৰা যদি জিনুৰ বাবে অলপ ভাল বস্তু বনাই দিবা। ৰামুৱে প্ৰতিদিনে ভেড়া ছাগলীক চৰোৱাবলৈ লৈ যায় আৰু উপাৰ্জিত পইচাৰে নিজৰ ঘৰ চলায়। এদিনাখন ৰামুৱে নিজৰ ভেড়া ছাগলীবোৰলৈ পাহাৰলৈ আহোঁতে দেখিলে যে এজন খৰিকটীয়াই পাহাৰত স্থিত প্ৰকাণ্ড গছডাল কাটি আছে। সেইটো দেখি ৰামু চিন্তিত হৈ পৰিল। ৰামুৰ গছডালৰ সৈতে আত্মীয়তা গঢ়ি উঠিছিল। সি ভাবিলে যে যেনে তেনে গছডালক ৰক্ষা কৰিবই লাগিব। শুনা ভাই, অ খৰিকটীয়া, তুমি এই গছডালৰ অভিশাপৰ বিষয়ে নাজানা নেকি? বহু বছৰ আগতে এজন মুনিয়ে এই গছডালক ডাইনীৰ অভিশাপ দিছিল। এই গছডালত এজনী বুঢ়ী ডাইনী থাকে, যোনে এই গছডাল চুৱে তেওঁ তাক মাৰি পেলায়। গতিকে সেই ডাইনীজনীয়ে আহি তোমাক মাৰি পেলোৱাৰ আগতে তুমি ইয়াৰ পৰা পলাই যোৱা। খৰিকটীয়াজনক বাগৰি পৰা দেখি ৰামুৱে হাঁহিব ধৰিলে। তেতিয়াই সেই গছডালৰ আত্মাৰ আবিৰ্ভাৱ ঘটিল। বহুত বহুত ধন্যবাদ ৰামু, তুমি মোৰ জীৱন বচালা। তুমি বহুত ভাল মানুহ, মই তোমাক এটা উপহাৰ দিব বিচাৰোঁ। এটা সাধাৰণ ঘণ্টা, কিন্তু এইটোৰ পৰা কি হ'ব? এইটো কোনো সাধাৰণ ঘণ্টা নহয়, যাদুৰ ঘণ্টা। এই ঘণ্টাটোৰ সহায়ত তুমি যি খাব বিচাৰা তুমি পাই যাবা। ধন্যবাদ, তাৰমানে আৰু কেতিয়াও মই আৰু মোৰ পৰিয়ালে ভোকত থাকিব লগা নহয়। কিন্তু ৰামু, এটা কথা মনত ৰাখিবা, এই ঘণ্টাটোৰ ব্যৱহাৰ দিনত কেৱল এবাৰহে কৰিব পাৰে। ধন্যবাদ। যাদুৰ ঘণ্টা লৈ ৰামুৱে আনন্দ মুখে ঘৰলৈ আহিলে। মা চোৱা, চোৱা মই কি পালো।
এইটো কি? এইটোচোন এটা সাধাৰণ ঘণ্টা। এই ঘণ্টাটোৰে কি কৰিবি দাদা? আৰে জিনু, এইটো কোনো সাধাৰণ ঘণ্টা নহয়, এইটো যাদুৰ ঘণ্টা হয়। এই ঘণ্টাটোৰ সহায়ত যি বিচাৰো সেই খাদ্য আনিব পাৰো। সঁচানে দাদা? ব'ল আৰম্ভ কৰোঁ। তেন্তে কোৱা জিনু, তুমি কি খাব বিচাৰা? মই ৰুটি, ভাত, দালি, পনীৰ আৰু জেলেপি খাব বিচাৰোঁ। এইটোচোন সঁচাই যাদু হয়। দেখিলা মা, মই কৈছিলো নহয়। তাৰপিছত আৰু কি, ৰামুৱে নিতৌ আনন্দ মনে ভেড়া ছাগলী চৰাবলৈ পাহাৰলৈ যোৱা কৰিছিল, কাৰণ এতিয়া আৰু ৰামুৰ খোৱাৰ কোনো অভাৱ নাই। এদিনাখন ৰামুৰ বহুত ভোক লাগিছিল আৰু তেওঁ ঘৰলৈ আহিল। ঘৰ আহি তেওঁ দেখিলে যে জিনুৱে আগতেই এবাৰ খোৱা বস্তুৰ অনুৰোধ কৰিছিল আৰু প্ৰায় সকলো শেষ হ'ল। তেওঁ আকৌ ঘণ্টা বজালে, কিন্তু এইবাৰ একোৱেই নাহিলে। তেতিয়া তেওঁৰ সেই কথাটো মনত পৰিলে যে যাদুৰ ঘণ্টাটো দিনটোত মাত্ৰ এবাৰেই ব্যৱহাৰ হ'ব পাৰে। নিজৰ ভোক আৰু খালী বাচন দেখি ৰামুৰ অলপ খং উঠিল। তেওঁ ভাবিলে যে তেওঁ ভোক গুচাবলৈহে এই ঘণ্টাটো পাইছিল। তেওঁ সিদ্ধান্ত কৰিলে যে কাইলৈৰ পৰা যেতিয়া তেওঁ পাহাৰলৈ যাব, তেতিয়া যাদুৰ ঘণ্টাটোও লগত লৈ যাব। ৰামুৱে নিজৰ লগত যাদুৰ ঘণ্টাটো লৈ গ'ল আৰু ইফালে ঘৰত জিনু আৰু মাকে ঘণ্টাটো বিচাৰি আছিল। তেওঁলোকে ৰাতিপুৱাৰে পৰা একো খোৱা নাই, তেওঁলোকৰ বহুত ভোক লাগিছিল। যেতিয়া ঘণ্টাটো বিচাৰি নাপালে, মাক আৰু জিনুৱে ৰামুৰ বাবে অপেক্ষা কৰিলে। গধূলি হৈ গ'ল আৰু ৰামু আহি পালে। ৰামুক দেখি, দাদা বহুত ভোক লাগিছে আৰু সেই যাদু ঘণ্টাটোও বিচাৰি পোৱা নাই। আৰে মোৰ লগত আছে। তুমি এইটো নিজৰ লগত লৈ গৈছা, কিন্তু কিয়? বেচেৰা জিনুৱে ৰাতিপুৱাৰে পৰা ভোকত ছটপটাই আছে। নে তুমি কেৱল নিজৰ পেটটো ভৰোৱা কথাহে চিন্তা কৰিলা? নহয় মা, তেনেকুৱা কথা নহয়। দাদা আপুনি এনেকুৱা কিয় কৰিলে? মোক ক্ষমা কৰি দিয়া মা, মই অকণমান লোভীয়া হৈ পৰিছিলো। মই আৰু এনেকুৱা কেতিয়াও নকৰো মা। ইয়াৰ পৰা আমি এইটোৱে শিক্ষা পাওঁ যে আমি কেতিয়াও লোভী আৰু স্বাৰ্থপৰ হ'ব নালাগে, আৰু নিজত কৰিও আগতে নিজৰ পৰিয়ালৰ কথা ভাবিব লাগে। হাই, মই শাইনি। যদি আপোনালোকে মোক কেনেদৰে চাই থাকিব বিচাৰে, তেনেহলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্রাইব কৰিব।